যেতিয়া কার্ফিউ আওয়ার্স আরম্ভ হয় 5টার পিছত আমি সম্পূর্ণ নিয়ম নীতিখিনি মানি 5টার পিছত গধূলি সময়ছোৱাত ঋতিক তেওঁ যিখিনি কথা ইতিমধ্যে কৈছে যে বিশেষকৈ হাতীগাঁও তেওঁ আছে গতিকে হাতীগাঁৱত সঁচাকৈ এই সময়ছোৱাত সন্ধিয়া 5 বজাৰ পাছত যথেষ্ট সংখ্যক লোকৰ সমাগম হোৱা দেখিবলৈ পোৱা যায় কাৰণ বিভিন্ন ঠাইৰ পৰা ইফালে যদি আপুনি লখৰাৰ পৰা কয় ভেটাপাৰাৰ পৰা কয় বা এইফালৰ পৰা গৈ যদি সোমায় তেতিয়াহ'লে সেই পথটো সাধাৰণতে বহু সংখ্যক লোকৰ সমাগম তাত ঘটা দেখিবলৈ পোৱা যায় ঋতিক আপুনি অলপ সময় থাকক আমাৰ সৈতে আমি লখিমপুৰলৈ যাম সঞ্জীৱ আছে আমাৰ সৈতে সঞ্জীৱ যেনেধৰণে বৃদ্ধি পাবলৈ ধৰিছে লখিমপুৰত সংক্ৰমণৰ ঘটনা বা সংক্ৰমণৰ সংখ্যা বৃদ্ধি পাইছে গতিকে নিয়ন্ত্রণত অনার ক্ষেত্রে প্রশাসনে কি ব্যবস্থা গ্রহণ করেছে? হয় পাপৰি, আজিৰ দিনটোত এটা কথা ক'ব লাগিব যে লখিমপুৰত আজিৰ দিনটোত কৰোনা পজিটিভ ওলাইছে 164 জন আৰু টেষ্ট কৰিছিলে 6,860 জনক আৰু পজিটিভিটি ৰেট হ'ল 4.07। আৰু পাপৰি, এই আমি পৰিসংখ্যাটো কৈছো যদি এইটো নগণ্য নহয়, এটা কথা আজিৰ দিনটোত লখিমপুৰৰ প্ৰেক্ষাপট এইটোৱেই যে কৰোণাতকৈ মানুহে পুলিচলৈ বেছি ভয় কৰে। পুলিচ যেতিয়া যায় ৰাস্তা শূন্য হৈ যায়, পুলিচ যেতিয়া আঁতৰি আহে, পুলিচে যেতিয়া পেট্ৰলিং কৰি আঁতৰি আহে, আকৌ পথলৈ ৰাইজ ওলাই আহে, দলে বলে তেওঁলোকে ওলাই আহে যেন তাত কৰোণাই নাই তেনেকুৱা এক পৰিৱেশ। আৰু যাৰ পৰিণতিত নেকি আজিৰ দিনটোতো লখিমপুৰত দেখা পোৱা গৈছে 4.07 পজিটিভিটি ৰেট চলি আছে। আৰু এটা সুখবৰ যে যিসমূহ নগৰ অঞ্চলত কিন্তু পজিটিভিটি ৰেটটো একেবাৰে কম, 1.87। তাৰ বিপৰীতে কিন্তু গাঁও অঞ্চলত যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে গাঁও অঞ্চলৰ যি 6.07লৈকে গাঁও অঞ্চলৰ পজিটিভিটি ৰেট আছে আৰু এইটো অতি উদ্বেগজনক বিষয়। পাপৰি, এটা কথা ক'ব লাগিব, গাঁও অঞ্চলৰ ৰাইজ এতিয়াও সচেতন হোৱা নাই। গাঁও অঞ্চলৰ ৰাইজৰ কথাও পাতিম। মই এই মুহূৰ্তত গৌতমৰ ওচৰলৈ যাওঁ, যোৰহাটৰ। গৌতম, আপোনাৰ ওচৰলৈ আহিছোঁ। যোৰহাটতো একেই কথা, একেই দশা। গৌতম, হয় নিশ্চয়কৈ পাপৰি, যিদিনৰ পৰা সম্পূৰ্ণৰূপে কণ্টেইনমেণ্ট জিলা হিচাপে ঘোষণা কৰিছে যোৰহাটক, সেই দিনটোত অৰ্থাৎ বুধবাৰৰ দিনটোত যোৰহাটৰ কভিড-19 সংক্ৰমণৰ হাৰ আছিলে, হাৰ বৃদ্ধি পাই হ'লগৈ 8.87%, অৰ্থাৎ প্ৰায় 9%। আৰু কালিৰ দিনটোত এই শতাংশ, যি পজিটিভিটি হাৰ অৰ্থাৎ সংক্ৰমণৰ হাৰ, সেয়া পুনৰ বৃদ্ধি পাইছে আৰু সেয়া হৈছেগৈ 7.74%। অৰ্থাৎ যদি পাপৰি আপুনি চায়, যেতিয়া আমি ইয়াৰ পূৰ্বে আলোচনা কৰিছিলোঁ তেতিয়া যোৰহাটত কণ্টেইনমেণ্ট জিলা হিচাপে ঘোষণা কৰা হোৱা নাছিলে, আৰু সেই সময়ত কিন্তু যোৰহাটৰ যি সংক্ৰমণৰ হাৰ সেয়া 6% বা 5.7% তাৰ মাজতে সীমাবদ্ধ আছিলে। আমি আপোনাক কৈছিলোঁ যে যেতিয়া গ্ৰাম্যাঞ্চলত বিশেষকৈ কণ্টেইনমেণ্ট জিলা হিচাপে ঘোষণা কৰা হ'ব আৰু যেতিয়া চৰকাৰী কাৰ্যালয় বা বেচৰকাৰী কাৰ্যালয় সকলো বন্ধ থাকিব, তেতিয়া গ্ৰাম্যাঞ্চলৰ বহু ঠাইতে এনেধৰণৰ বন্ধসমূহক এক উৎসৱ ৰূপে গণ্য কৰে। তেওঁলোকে ভোজ ভাতৰ আয়োজন কৰে, যিহেতু অফুৰন্ত সময়, এসপ্তাহজোৰা তেওঁলোকে সময় লাভ কৰিছে, গতিকে তেওঁলোকে ইজনক সিজনক ঘৰলৈ যায়। গতিকে এক প্ৰকাৰ যি চৰকাৰে যি উদ্দেশ্য আগত ৰাখি কণ্টেইনমেণ্ট জিলা হিচাপে ঘোষণা কৰিছে, গ্ৰাম্যাঞ্চলত কিন্তু সেয়া সম্পূৰ্ণৰূপে ফ্লপছত পৰিণত হৈছে। আৰু ইতিমধ্যে মোৰ সতীৰ্থ সাংবাদিক ঋতিক কৌশিকে যি কৈছে যে আৰক্ষীয়ে ফাইন কৰিছে, আমাৰ যোৰহাটতো দেখিবলৈ পাওঁ, নগৰ অঞ্চলত যিসকল লোক ওলাই আহে তেওঁলোকক ফাইন কৰে, কিন্তু গ্ৰাম্যাঞ্চলত য'ত কোভিড সংক্ৰমণৰ হাৰ অতিকৈ বেছি সেইসকল লোকক কিন্তু নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত জিলা প্ৰশাসনে কওক বা আৰক্ষীয়ে কওক, সকলো সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। পাপৰি, নিশ্চয় হয়, দেৱাশিষ গৌতমৰ ওচৰলৈ যাম। দেৱাশিষ গৌতম, আমি যদি গোলাঘাটৰ কথা কওঁ, গোলাঘাটৰ ধনশিৰি মহকুমাত 75 জনৰ শৰীৰত ধৰা পৰিছে সংক্ৰমণ। ইফালে গোলাঘাটতো সম্প্ৰতিও মুঠ আক্ৰান্তৰ সংখ্যা আমি যদি চাওঁ এতিয়াও 2,844 জন। গতিকে গোলাঘাটত এতিয়াও একেধৰণে আছে, অনিয়ন্ত্ৰিত এটা পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে গোলাঘাটতো। দেৱাশিষ, হয় পাপৰি, বৰ্তমানে গোলাঘাটত কোভিড সম্পূৰ্ণ নিয়ন্ত্ৰণ হোৱা নাই আৰু বিশেষকৈ এটা কথা ক'ব লাগিব যে গোলাঘাটতো গ্ৰাম্যাঞ্চলত সাংঘাতিক ধৰণে কোভিডে সংক্ৰমণ সৃষ্টি কৰিছে। মই এটা সৰু উদাহৰণ দিব বিচাৰিছোঁ, কালি ধনশিৰি মহকুমাৰ আপাৰ লাংথা নামৰ অঞ্চলত 11 জন লোক কোভিড পজিটিভ হৈছিল আৰু এই 11 জন লোক কোভিড পজিটিভ হৈছিল এখন বিয়ালৈ গৈ। আজি 5 দিনৰ পূৰ্বে এখন বিয়া হৈছিল নাহৰবাৰী অঞ্চলত, আৰু সেই নাহৰবাৰী অঞ্চলত বিয়াখনৰ পৰাই কালি তাত 11 জন লোক সংক্ৰমণ হৈছে। আমি কেইবাবাৰো উল্লেখ কৰিছোঁ পৰৱৰ্তী বাতৰি আগতে বাতৰিত আমি কৈছোঁ কেইবাবাৰো যে গাঁও অঞ্চলত এতিয়াও চলি আছে বিয়া সভা, এই ধৰণৰ কাম কাজ এতিয়াও চলি আছে, ফলত কালি 11 জন লোক ধৰা পৰা লোকসকল গৈছিল বিয়াখনলৈ। আৰু পাপৰি, আৰু এটা কথা মই ক'ব বিচাৰিছোঁ যে যিধৰণে গাঁও অঞ্চলত এতিয়াও কোভিড সংক্ৰমণ হৈ আছে তাত কিছুমান বিশেষ কথা আমি চকুত পৰিছে যে
কিছুদিন আগলৈকে আমাৰ ইয়াত বৰষুণ হোৱা নাছিল, কিন্তু এতিয়া বৰষুণ হৈছে। বৰষুণ হোৱাৰ পিছত ৰুবলৈ মানুহসকল ওলাই আহিছে, তাত ভূঁই ৰোৱা উৎসৱ পাতিছে, এনেকুৱা ধৰণৰ কিছুমান অনুষ্ঠান হৈ আছে, যিসমূহ অনুষ্ঠানৰ কাৰণে এই কোভিড সংক্ৰমণ দ্ৰুতগতিত বৃদ্ধি পাইছে। আৰু এটা কথা যে এইখিনিতে হয়তো আজি গোলাঘাট জিলাৰ উপায়ুক্তক বদলি কৰোৱা হ'ল, কিন্তু আমি এটা কথা ক'ব লাগিব যে গোলাঘাটত উপায়ুক্তকো বহুতে ক'ব বিচাৰে যে এই কোভিড সংক্ৰমণ ৰোধত ব্যৰ্থ হোৱাৰ বাবে তেওঁক ইয়াৰ পৰা বদলি কৰা হৈছে, কিয়নো আজিৰ পৰা 10-11 দিন পূৰ্বে বোকাখাট মহকুমা যেতিয়া কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছিল, তেতিয়া উপায়ুক্ত মহোদয়ৰ ওচৰত এটা সুবৰ্ণ সুযোগ আছিল যে গোলাঘাটৰ বাকী অঞ্চলত SOPসমূহ, কোভিড বিধিসমূহ কঠোৰভাৱে বলবৎ কৰা, কিন্তু তেওঁ সম্পূৰ্ণভাৱে ইয়াত ব্যৰ্থ হৈছিল। ফলশ্ৰুতিত এতিয়া গোলাঘাট জিলাখন এনেকুৱা এটা অৱস্থালৈ গৈছে যে তাত প্ৰতিদিনে 6.6% ওপৰত পজিটিভিটি হাৰ হৈছে। আৰু বিশেষকৈ ধনশিৰি মহকুমাত কালি আমি কৈছিলোঁ যে ধনশিৰি মহকুমাত 70 জন লোক কোভিড সংক্ৰমণ হৈছিল আৰু পজিটিভিটি হাৰ আছিল 10% ওপৰত, আৰু আজিও ঠিক সেইজনে হয় দেৱাশিষ। আমি এবাৰ জ্যোতিমা চক্ৰৱৰ্তীৰ ওচৰলৈ যাওঁ, ধুবুৰী খবৰ লাভ কৰোঁ। জ্যোতিমা চক্ৰৱৰ্তী, এই লখিমপুৰ হওক, যোৰহাট হওক, বা আমাৰ কামৰূপ মেট্ৰ'ৰে হওক, বা গোলাঘাটৰ কথা যিহেতু আমি পাতিছোঁ, কিন্তু তাতকৈ তুলনামূলকভাৱে ধুবুৰীত কিছু কম, কিন্তু তথাপিতো যদি আমি ওচৰ পাজৰৰ কথা চাওঁ, তেতিয়াহ'লে গোৱালপাৰাত কিন্তু এতিয়াও সৰ্বাধিক অৱস্থাতে আছে। আমি আপোনাৰ ওচৰলৈ আহিছোঁ জ্যোতিমা চক্ৰৱৰ্তী, অলপ আপোনাৰ পৰা আমি জানি লওঁ। নিশ্চয়কৈ নিশ্চয়কৈ পাপৰি, আচলতে ধুবুৰীত এই মুহূৰ্তত যদি ক'ব যাওঁ, আজিৰ দিনত 21 জন পজিটিভ ওলাইছে। যোৱাকালি সেই সংখ্যাটো 13 জন আছিল, কিন্তু 13 জনতকৈ আজি অলপ বৃদ্ধি পাইছে। কিন্তু গোৱালপাৰা জিলাত কিন্তু সেই কিছু পৰিমাণে নিয়ন্ত্ৰণ হ'লেও কিন্তু ধুবুৰীৰ তুলনাত গোৱালপাৰা জিলাত কিন্তু সংক্ৰমণৰ হাৰ বৃদ্ধি পাইছে। আনহাতে যদি ধুবুৰীৰ পাৰ্শ্ৱৱৰ্তী আনবোৰ জিলাৰ কথা কওঁ, কোকৰাঝাৰ জিলাত বা বঙাইগাঁও জিলা আৰু দক্ষিণ হামৰা মানকাচৰ জিলা, তাতো কিন্তু সংক্ৰমণৰ হাৰ কম। কিন্তু এটা কথা যিটো উদ্বেগজনক হৈ পৰিছে পাপৰি এই মুহূৰ্তত, কাৰণ আন্তঃজিলা যাতায়াত যোগাযোগ বন্ধ কৰি দিয়া হৈছে, কিন্তু তাৰপিছতো দেখা গৈছে কিছু মানুহ সেই আন্তঃজিলা বন্ধৰ মাজতো কিন্তু মানুহ কিছু অহা যোৱা কৰি আছে, আৰু তাৰ এই সীমান্তসমূহত, জিলাসমূহত যি সীমান্তত আছে, তাত কিন্তু বিভিন্নভাৱে, বিভিন্ন চল কৌশলে বুলি ক'ব পাৰি, তেনেকৈ মানুহ অহা যোৱা কৰি আছে, তাৰ ফলত অকণমান চিন্তা হৈ আছে। আনহাতে কিন্তু এটা কথা ক'ব লাগিব, ধুবুৰী জিলা প্ৰশাসন, কোকৰাঝাৰ জিলা প্ৰশাসন, বঙাইগাঁও জিলা প্ৰশাসন আৰু দক্ষিণ হালমৰা জিলা প্ৰশাসন, এই 4খন জিলাৰ কথা যদি আমি এই মুহূৰ্তত কওঁ, যথেষ্ট কঠোৰভাৱে এই পৰিস্থিতি মোকাবিলা কৰিবলৈ সক্ষম হৈছে। তাৰ ফলত কিন্তু আজিৰ পৰা 15 দিন বা এমাহ আগতে 150-200কৈ প্ৰতিদিনে য'ত পজিটিভ ওলাইছিল, সেই সংখ্যাটো এতিয়া 15-20 দশৰ ভিতৰত কিন্তু সীমাবদ্ধ হৈ আছে পাপৰি। নিশ্চয় জ্যোতিমা চক্ৰৱৰ্তী। এবাৰ আমি পুনৰ এবাৰ ঋতিকৰ ওচৰলৈ যাওঁ। ঋতিক, আপুনি আছে আমাৰ সৈতে, ঋতিক আপোনাৰ ওচৰলৈ আহিছোঁ। গতিকে কথাবোৰ যিহেতু আমি আলোচনা কৰি আছোঁ, প্ৰথমাৱস্থাত আপুনি আমাক দৃশ্য দেখুৱালে হাতীগাঁৱত কেনেধৰণে আৰক্ষী আজি সষ্টম হৈছে, প্ৰশাসন সষ্টম হৈছে, কিন্তু প্ৰশ্ন কেৱল প্ৰশাসন সষ্টম হোৱা বুলিয়েই নহয়, আচলতে ৰাইজৰ মাজত সজাগতাৰ সৃষ্টি, এই দ্বিতীয় ঢৌৰ সময়ছোৱাটো নোহোৱাটোৱে ডাঙৰ কথা। কাৰণ যোৱাটো বৰ্ষত যিহেতু একেখিনি কথাই কৈ থকা হৈছিলে, একেধৰণৰ সাৱধানতাৰ কথা কৈ থকা হৈছিলে, আনকি যিসকল ফ্ৰণ্টলাইন ৱৰ্কাৰ, আমাৰ নিচিনা যিসকল লোক আছে বা চিকিৎসকসকল আছে, সকলোবোৰ ইতিমধ্যে কোভিডত প্ৰায়খিনি লোকে আক্ৰান্ত হৈছে, কিন্তু তাৰ পিছতো সাধাৰণ ৰাইজে যাতে সাৱধানে থাকে, ঘৰত থাকে, সোমাই থাকে, বাৰম্বাৰ কোৱাৰ পিছতো ওলাই আহিছে। আপুনি গুৱাহাটীৰ ৰেল ষ্টেচনৰ দৃশ্য দেখিছে ঋত্বিক, য'ত এতিয়াও সাংঘাতিক ধৰণে ভিৰ কৰিছে, যিহেতু আন্তঃজিলা বন্ধ, কিন্তু কৰ্মসূত্ৰে তেওঁলোক বঙাইগাঁৱৰ পৰা আহিছে। চাওক পাপৰি, প্ৰথম কথাটো হ'ল, আমি প্ৰশাসন বা আৰক্ষীয়ে হওক বা আন যিসকল বিভাগ আছে, চৰকাৰী বিভাগ, তেওঁলোকৰ ওপৰত অকল দায়িত্ব এৰিলে বৰ্তমান সময়ত নহ'ব। তেওঁলোকৰ দায়িত্ব আছে, কিন্তু আমাৰো দায়িত্ব আছে। আমিও কিছুমান যি নিয়ম আছে, সেইখিনি নিয়মখিনি কঠোৰভাৱে আমি মানিব লাগে। আৰু গুৱাহাটী মহানগৰীত বিশেষভাৱে আমি ক'ব বিচাৰিছোঁ, কাৰণ গুৱাহাটী মহানগৰীত বহু পৰিমাণে কমি গৈছিল, য'ত তাৰপিছত আমাক বহু ৰেহাই দিয়া হৈছিল নিয়মৰ ক্ষেত্ৰত, 4 বজালৈকে খুলি দিয়া হৈছিল, তাৰপিছত 5 বজাৰ পৰা কাৰ্ফিউ, কিন্তু বিগত সপ্তাহটোত বাঢ়ি গ'ল। ইয়াৰ কাৰণটো যি প্ৰশাসনৰ ফালৰ পৰা কোৱা হৈছিল, কালি উপায়ুক্তই ক'লে, কিছু সময় আগতে আমি সন্ধিয়াৰ বুলেটিনত উপায়ুক্তৰ লগত আমি লাইভত কথা পাতিছিলোঁ, আৰু তেওঁ এটা কথা কৈছে যে যিসকল লোক, হাজাৰ হাজাৰ লোক গুৱাহাটীৰ ৰাজপথত কাৰ্ফিউ পিছত বা 7টা-8টাৰ পিছত তেওঁলোকে ওলাই আহে, তেওঁলোকে ওলাই আহি চাইক্লিং কৰে, তেওঁলোকে খোজকাঢ়ে, তেওঁলোকে নিজৰ ঘৰৰ যি কুকুৰ আছে, কুকুৰৰ লৈ তেওঁলোকে ৰাস্তাত তেওঁলোকে ফুৰিবলৈ আহে। সেই লোকসকলেও বহু সময়ত যি কোভিড আছে, সেই কোভিড সংক্ৰমণৰ কাৰণে তেওঁলোকে বাহক হয়। দিনৰ ভাগত বহু লোক আছে সংক্ৰমণৰ বাহক হয়, কিন্তু তাৰ পিছতো এই যি কাৰ্ফিউ আছে বা এনেধৰণৰ যিসমূহ নিয়মাৱলী আছে, সেই নিয়মাৱলীখিনি আমি নিজে আচলতে মানিব লাগে। কিছু সময় আগতে DCP জি ইষ্ট আছে সুব্ৰজ্যোতি বৰা, তেওঁ আমাক আগত কৈছে যে, তেওঁ অনুৰোধো জনাইছে যে, আপোনালোকে মানি চলক, নহ'লে আপোনালোকৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। আৰু কিছু সময় পূৰ্বে বশিষ্ঠ আৰক্ষী থানাৰ অন্তৰ্গত বৰ্তমান তালাচী চলি আছে, হাতীগাঁৱত মই বৰ্তমান উপস্থিত, তাত চলি আছে,
আমার দিশপুর থানা অন্তর্গত গণেশগুড়ি যে ওভারব্রিজের তলত তালাচী চলি আছে।